মৰ্ম ছাত্ৰ ছাত্ৰীসকল আজি আমি এইচ এছ ছেকেণ্ড ইয়াৰ এডুকেশ্যন বিষয়ৰ তিনি নম্বৰ পাঠ পাঠটোৰ নাম হৈছে শিক্ষাৰ সাম্প্ৰতিক ধাৰাসমূহ এই পাঠৰ এটা গুৰুত্বপূৰ্ণ বিষয়বস্তু সেয়া হৈছে শাৰীৰিক শিক্ষা শাৰীৰিক শিক্ষাৰ ওপৰত পৰীক্ষাত আহিব পৰা সকলোবোৰ প্ৰশ্নৰ উত্তৰ এইটো ভিডিঅ'ৰ জৰিয়তে মই আলোচনা কৰিম তোমালোকৰ লগত আৰু তোমালোকে এই ভিডিঅ'টোৰ জৰিয়তে প্ৰতিটো প্ৰশ্নোত্তৰ জনাৰ লগতে সেই প্ৰশ্নোত্তৰসমূহত কি বিষয়বস্তু বুজাব বিচৰা হৈছে তাৰ কনচেপ্টটো তোমালোকে লাভ কৰিব পাৰিবা আশা আজি ক্লাছটোৰ প্ৰথম কুৱেশ্যনটো কি আছে চাই লওঁ কুৱেশ্যনটো হৈছে শাৰীৰিক শিক্ষা বুলিলে কি বুজা মৰ্মা ছাত্ৰ ছাত্ৰীসকল চাবা শাৰীৰিক শিক্ষা কাক বোলে বা শাৰীৰিক শিক্ষা বুলিলে কি বুজা এই ধৰণৰ যদি কুৱেশ্যন সোধে তেতিয়াহ'লে আমি এটা বাক্যটো ইয়াৰ উত্তৰ দিব পাৰি যে শাৰীৰিক শিক্ষা হৈছে এনেকুৱা এটা শিক্ষা যি শিক্ষাৰ জৰিয়তে আমি শাৰীৰিকভাৱে সুস্থ হৈ থাকিব পাৰি আমি নিৰোগী হৈ থাকিব পাৰি তো আমি ইয়াত অলপমান বহলভাৱে কুৱেশ্যন আনচাৰটো আলোচনা কৰিম কিয়নো ইয়াত দুই নম্বৰ বা তিনি নম্বৰো থাকিব পাৰে তেতিয়া আমাৰ অলপমান বহলাই লিখাৰ প্ৰয়োজন হ'ব চাবা মই ইয়াত লিখিছোঁ শাৰীৰিক শিক্ষা হৈছে এনে শৈক্ষিক প্ৰক্ৰিয়া যিয়ে মানুহৰ শাৰীৰিক দিশৰ লগতে মানসিক দিশৰো উন্নতি সাধনৰ চেষ্টা কৰে চাবা ইয়াত দুটা কথা বুজোৱা হৈছে যে শাৰীৰিক শিক্ষা হৈছে এনেকুৱা এটা প্ৰক্ৰিয়া যাৰ জৰিয়তে মানুহে শাৰীৰিকভাৱেও সুস্থ হৈ থাকিব পাৰে তেওঁলোকৰ শাৰীৰিক দিশটোৰো উন্নতি হয় লগতে মানসিক দিশটোৰো উন্নতি হয় মানসিকভাৱেও সুস্থ হৈ থাকিব পাৰে কাৰণ আমি প্ৰত্যেকেই জানো আমাৰ শৰীৰটো যেতিয়া ভালে থাকিব তেতিয়াহে মনটো ভালে থকাৰ কথা চিন্তা কৰিব পাৰিম কাৰণ আমাৰ গাটো যদি বেয়া লাগি থাকে আমাৰ যদি অসুখ হৈ থাকে বিভিন্ন ধৰণৰ অসুবিধা হৈ থাকে বডিটোত বা গাটোত শৰীৰত তেতিয়া কিন্তু আমাৰ মনটো অস্থিৰ হৈ থাকে মনটো কিন্তু ভালে নাথাকে সেইকাৰণে শাৰীৰিক শিক্ষাই শাৰীৰিক সুস্থতাৰ লগে লগে মানসিক সুস্থতাৰ ওপৰতো গুৰুত্ব দিছে অৰ্থাৎ মানুহৰ সুষম আহাৰ ব্যায়াম খেল ধেমালি যোগ চৰ্চা সৌন্দৰ্য চৰ্চা নৃত্য আদিৰ যোগেদি শাৰীৰিক সুস্থতাৰ লগতে মানসিক সুস্থতাৰ ওপৰতো গুৰুত্ব প্ৰদান কৰে অৰ্থাৎ শাৰীৰিক শিক্ষাই কি কৰে মানুহৰ সুষম আহাৰ অৰ্থাৎ পুষ্টিকৰ খাদ্য কোনবোৰ খাদ্য ভাল কোনবোৰ খাদ্য বেয়া এই কথাবিলাক আমাক জনাত সহায় কৰে তাৰপিছত ব্যায়াম ব্যায়াম কৰিলে কি ধৰণৰ লাভ হয় শৰীৰৰ কি কি ক্ষেত্ৰত উপকাৰ হয় খেল ধেমালিৰ কি প্ৰয়োজনীয়তা আছে যোগাসন কৰিব লাগে সৌন্দৰ্য চৰ্চা কৰিব লাগে নৃত্য কৰিব লাগে এইসমূহৰ জৰিয়তে আমাৰ কি হ'ব শৰীৰৰ বিভিন্ন অংগ পতংগ লৰচৰ কৰিব আমাৰ অংগ সঞ্চালন ক্ষমতা বৃদ্ধি হ'ব তেজ চলাচল ভাল হ'ব তেতিয়া আমাৰ গাটো সুস্থ হৈ থাকিব বিভিন্ন বেমাৰ আজাৰৰ পৰা আমি মুক্ত হৈ থাকিব পাৰিম আৰু যেতিয়া আমাৰ শৰীৰটো সুস্থ হৈ থাকিব তেতিয়া মনো আমাৰ ভালেই থাকিব আৰু এই গোটেইবোৰ কথা সম্পৰ্কে যিয়ে যি শিক্ষাই আমাক কি কৰে জ্ঞান প্ৰদান কৰে বা সজাগ কৰে সেই শিক্ষাকেই শাৰীৰিক শিক্ষা বুলি কোৱা হয় চাওঁ ইয়াৰ পিছৰ কুৱেশ্যন কি আছে চাবা ইয়াত কুৱেশ্যন আছে সুস্থ দেহতহে সুস্থ মনৰ সৃষ্টি হয় কথাষাৰ কোনে কৈছিল এইটো আমি অলৰেডি জানো যে এই কথাষাৰ এৰিষ্টটলে কৈছিল সুস্থ দেহতহে সুস্থ মনৰ সৃষ্টি হয় এই যে অলপ আগতে মই যিখিনি কথা ক'লোঁ যে আমাৰ যেতিয়া শৰীৰটো সুস্থ হৈ থাকিব তেতিয়াহে সেই সুস্থ শৰীৰতহে সুস্থ মনটো সৃষ্টি হ'ব আমি মনৰ সুস্থতা শৰীৰৰ সুস্থতাক আওকাণ কৰি আমি কল্পনা কৰিব নোৱাৰি অৰ্থাৎ যেতিয়া আমাৰ গাটো বেয়া লাগি থাকিব তেতিয়া আমি মনৰ সুস্থতাৰ কথা ভাবিব নোৱাৰি ইয়াৰ ওপৰত কিন্তু এটা বৰ্ড কুৱেশ্যনো হয় মৰ্মা ছাত্ৰ ছাত্ৰীসকল চাবা ছেইম কুৱেশ্যন সুধিব যে সুস্থ দেশত সেয়া সুস্থ মনৰ সৃষ্টি হয় দি ক'ব যে ব্যাখ্যা কৰা তেতিয়া এই কথাটো আমি বুজাই লিখিব লাগিব এই প্ৰশ্নৰ উত্তৰটো মই ইয়াৰ আগৰ কোনোবা এটা ভিডিঅ'ৰ জৰিয়তে মই প্ৰশ্ন উত্তৰটো তোমালোকলৈ মই আগবঢ়াইছোঁ সেইখিনি তোমালোকে যদি চাই লোৱা তেতিয়াহ'লে ইয়াৰ উত্তৰটো পাবা আৰু আগৰ ভিডিঅ'সমূহৰ লিংক মই এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত দি থৈছোঁ সেইবোৰ চাই ল'ব পাৰিবা আৰু এটা কুৱেশ্যন চোৱা শাৰীৰিক শিক্ষাৰ এটা সংজ্ঞা উল্লেখ কৰা এনেধৰণৰ কুৱেশ্যন হয় ইয়াত দুই নম্বৰ এটা থাকিব যে শাৰীৰিক শিক্ষাৰ এটা সংজ্ঞা লিখিবলৈ দিব পাৰে তেতিয়া আমি লিখিব পাৰি হেলেন হেগ নামৰ এজন শিক্ষাবিদে তেওঁৰ মতামত আগবঢ়াইছিল তেওঁ এটা সংজ্ঞা দিছিল হেলেন হেগৰ মতে শাৰীৰিক শিক্ষা বিভিন্ন ক্ৰীড়াৰ মাধ্যমেৰে প্ৰদান কৰা শিক্ষা তেওঁ কৈছে শাৰীৰিক শিক্ষাটো বোলে বিভিন্ন ক্ৰীড়াৰ জৰিয়তে প্ৰদান কৰা এটা শিক্ষা অৰ্থাৎ এইটো বিভিন্ন কাম কাজৰ জৰিয়তে আমি প্ৰদান কৰিব পাৰি যিয়ে ব্যক্তিৰ শাৰীৰিক আৰু মানসিক বিকাশৰ প্ৰতি লক্ষ্য ৰাখে অৰ্থাৎ এই কাম কাজসমূহৰ জৰিয়তে যেতিয়া আমি শাৰীৰিক শিক্ষা দিম তেতিয়া কি হ'ব মানুহৰ শৰীৰ আৰু মন দুয়োটাই ভালে থাকিব এতিয়া আমি এটা বৰ্ড কুৱেশ্যন এনচাৰ জানিম সেই কুৱেশ্যনটো হৈছে শাৰীৰিক শিক্ষাৰ প্ৰয়োজনীয়তা আৰু গুৰুত্বতা সম্পৰ্কে আলোচনা কৰা এই যে আমি শাৰীৰিক শিক্ষাৰ কথা জানিলোঁ এই শাৰীৰিক শিক্ষাৰ কিয় প্ৰয়োজন আছে অৰ্থাৎ কি প্ৰয়োজন দৰকাৰ কিয় আৰু ইয়াৰ গুৰুত্বতা কেনেকুৱা অথবা দি মই আৰু এটা কুৱেশ্যন লিখিছোঁ একেটা আনচাৰে হ'ব কুৱেশ্যনটো হৈছে বিদ্যালয়ত শাৰীৰিক শিক্ষা কিয় গুৰুত্বপূৰ্ণ কেইটামান কাৰণ উল্লেখ কৰা সেই একে কথা যে শাৰীৰিক শিক্ষা কিয় গুৰুত্বপূৰ্ণ ইয়াৰ কাৰণ লিখিব লাগে তাৰপিছত আৰু এটা কুৱেশ্যন লিখা হৈছে অথবা দি বিদ্যালয়ত শাৰীৰিক শিক্ষা প্ৰদানৰ উপকাৰিতাৰ বিষয়ে চমুকৈ আলোচনা কৰা অৰ্থাৎ বিদ্যালয়ত বা স্কুলত শাৰীৰিক শিক্ষা কিয় দিব লাগে কিয় শিকাব লাগে তাৰ উপকাৰিতা কি লাভালাভ কি আছে অৰ্থাৎ মূল কথা হৈছে যে শাৰীৰিক শিক্ষাৰ প্ৰয়োজন কি বা ইয়াৰ গুৰুত্ব কি ইয়াৰ এই তিনিওটা কুৱেশ্যনৰেই এন্সাৰ হ'ব একেটাই আৰু সেইটো মই তলত উল্লেখ কৰিছোঁ এনচাৰত চাবা এই যে যি তিনিটা লাইন দেখা পাইছা সেইটো শাৰীৰিক শিক্ষা কাক বোলে সেইখিনিয়ে মই লিখিছোঁ যিহেতু এইটো এটা বৰ্ড কুৱেশ্যন আনচাৰ গতিকে ইয়াত হেডিং হিচাপে আমি শাৰীৰিক শিক্ষা বুলিলে কি বুজি পাওঁ সেই কথাখিনি লিখিব লাগিব আৰু মই সেইখিনিয়ে লিখিছোঁ যিটো মই ইতিমধ্যেই তোমালোকৰ লগত আলোচনা কৰিছোঁ মই বুজাই দিছোঁ এতিয়া আমি পইণ্ট হিচাপে আলোচনা কৰিম ইয়াৰ কিয় প্ৰয়োজন আছে বা গুৰুত্ব আছে এক নম্বৰ সুস্বাস্থ্য ৰক্ষাৰ উপায় সম্পৰ্কে জ্ঞান প্ৰদান কৰে শাৰীৰিক শিক্ষাই বোলে কি কৰে সু স্বাস্থ্য আমি কেনেকৈ ৰক্ষা কৰিব পাৰি আমি কেনেকৈ স্বাস্থ্যৱান হৈ থাকিব পাৰি কেনেকৈ আমি নিৰোগী হৈ থাকিব পাৰি সেই সম্পৰ্কে আমাক জ্ঞান প্ৰদান কৰে লগতে বিভিন্ন ধৰণৰ বেমাৰ আজাৰ সম্পৰ্কে আমাক সজাগ কৰে সেই বেমাৰ আজাৰসমূহ যাতে আমাৰ নহয় তাৰ কাৰণে আমি কি কি সাৱধানতা অৱলম্বন কৰিব লাগিব সেই বিষয়েও আমাক শাৰীৰিক শিক্ষাই সজাগ কৰি তোলে মই কথাখিনি লিখি দিছোঁ তোমালোকে অলপ চাই ল'বা থুলমূলভাৱে মই বুজাই দি আছোঁ দুই নম্বৰ পইণ্টত লিখা হৈছে শৃংখলাবদ্ধ আৰু অনুশাসন প্ৰিয় মনোভাৱ গঢ়ি তোলে অৰ্থাৎ শাৰীৰিক শিক্ষা যেতিয়া ছাত্ৰ ছাত্ৰীয়ে লাভ কৰে সেইটোৰ জৰিয়তে ছাত্ৰ ছাত্ৰীৰ মনত শৃংখলাবদ্ধতা আৰু অনুশাসনপ্ৰিয় যি মনোভাৱ সেইটো গঢ়ি উঠে কাৰণ চাবা শাৰীৰিক শিক্ষাৰ কিছুমান মূল এক্টিভিটি হৈছে এই বিভিন্ন ধৰণৰ খেল ধেমালি তাৰপিছত নৃত্যই হওক ব্যায়ামেই হওক সেইসমূহ আৰু যেতিয়া ছাত্ৰ ছাত্ৰীসকলে খেল ধেমালি কৰিব তেতিয়া তাত নিশ্চয় কিছুমান নীতি নিয়ম থাকে আৰু সেই নীতি নিয়মবোৰ মানি চলিহে তেওঁলোকে খেলিব লাগে আৰু সেই খেলা ধূলাৰ জৰিয়তে যেতিয়া তেওঁলোকে নীতি নিয়মবোৰ মানাৰ যি হেবিট গঢ়ি উঠিব তেতিয়া পৰৱৰ্তী সময়তো তেওঁলোকে ডিচ বিভিন্ন ক্ষেত্ৰত ডিচিপ্লিন মেইনটেইন কৰিবলৈ শিকিব গতিকে এইবোৰ আমাক কি কৰি আছে শাৰীৰিক শিক্ষাই উপকাৰ কৰি আছে গতিকে ইয়াৰ প্ৰয়োজন আছে তিনি নম্বৰত উল্লেখ কৰা হৈছে ছাত্ৰ ছাত্ৰী আত্মবিশ্বাস আৰু দলীয় মনোভাৱ বৃদ্ধি কৰে ছাত্ৰ ছাত্ৰী মনত আত্মবিশ্বাস বৃদ্ধি কৰিব যেতিয়া খেল ধেমালি কৰে ছাত্ৰ ছাত্ৰীয়ে তেতিয়া কি হয় বহুত সময়ত ভাবে এই গ'লটো আমি দিম এইবাৰ মেটচটো আমি জিকিম আৰু যেতিয়া সেইমতে হয় তেতিয়া ছাত্ৰ ছাত্ৰীৰ মনত যি আত্মবিশ্বাস সেইটো বহুগুণে বৃদ্ধি পায় আৰু বিভিন্ন ক্ষেত্ৰত তেওঁলোকে এই মনোবল লৈ কাম কৰিব পাৰে আৰু তেওঁলোকৰ যি দলীয় মনোভাৱ মানে দলত কাম কৰাৰ যিটো মানসিকতা সেইটোও গঢ়ি উঠে কাৰণ বহুতেই হয়তো অকলে অকলে কাম কৰিব বিচাৰে অকলে কৰা কামবিলাকতকৈ দলত কৰা কামবোৰ কি হয় শুদ্ধ হয় আৰু ভাল হয় সেইকাৰণে দলীয় মনোভাৱ ছাত্ৰ ছাত্ৰীৰ মাজত গঢ়ি উঠাটো অতিকৈ প্ৰয়োজনীয় আৰু এই মনোভাৱ কেনেকৈ গঢ়ি উঠিব শাৰীৰিক শিক্ষাৰ জৰিয়তেই গঢ়ি উঠিব গতিকে ইয়াত আমি দে দেখা পালোঁ শাৰীৰিক শিক্ষাই আমাক কেনেদৰে কেনেদৰে আমি স্বাস্থ্যৱান হৈ থাকিব পাৰি সেই সম্পৰ্কে জ্ঞান দিয়ে তাৰপিছত ছাত্ৰ ছাত্ৰীক শৃংখলাবদ্ধ আৰু অনুশাসন প্ৰিয় কৰি গঢ়ি তোলে তেওঁলোকৰ মনত আত্মবিশ্বাস গঢ়ি তোলে তেওঁলোক তেওঁলোকৰ মাজত দলীয় মনোভাৱ গঢ়ি উঠে গতিকে এইবিলাক কথাৰ পৰা আমি ক'ব পাৰি যে শাৰীৰিক শিক্ষাৰ প্ৰয়োজনীয়তা আছে এইটো যিহেতু এটা বৰ্ড কুৱেশ্যন এনচাৰ গতিকে আৰু দুই তিনিটা পইণ্ট আছে সেইকেইটাও আমি চাই ল'ম চাৰি নম্বৰ পইণ্টত লিখা হৈছে অৱসৰ সময়ৰ সদব্যৱহাৰ কৰে অৰ্থাৎ ছাত্ৰ ছাত্ৰীক যদি আমি শাৰীৰিক শিক্ষা প্ৰদান কৰিব পাৰোঁ তেতিয়া তেওঁলোকৰ কি হয় যি অৱসৰ সময় থাকে অৰ্থাৎ তেওঁলোকৰ যি ফ্ৰী টাইম থাকে ৰেষ্ট টাইম থাকে সেই আজৰি সময়খিনি তেওঁলোকে এনেই কিছুমান বেয়া বেয়া কামত লিপ্ত হৈ সময়খিনি নষ্ট নকৰিব কাৰণ তেওঁলোকে যেতিয়া শাৰীৰিক শিক্ষা পাব তেতিয়া তেওঁলোকে বিভিন্ন ধৰণৰ খেল ধেমালি শৰীৰ চৰ্চা তাৰপিছত নৃত্য গীত এইসমূহৰ জৰিয়তে তেওঁলোকে নিজৰ সময়টো অতিবাহিত কৰিব যিটো এটা ভাল কথা সময়ৰ সদ্বৱহাৰ হয় আৰু সেইটো শাৰীৰিক শিক্ষাৰ জৰিয়তেই সম্ভৱ হয় পাঁচ নম্বৰত লিখা হৈছে অংগ সঞ্চালন ক্ষমতাৰ বিকাশ সাধন কৰে শাৰীৰিক শিক্ষা যেতিয়া ছাত্ৰ ছাত্ৰীসকলে ভালদৰে লাভ কৰিব তেতিয়া তেওঁলোকে তেওঁলোকে বিভিন্ন ধৰণৰ খেল ধেমালি যেতিয়া কৰিব তেতিয়া এই খেল ধেমালিসমূহৰ জৰিয়তে তেওঁলোকৰ বডি পাৰ্টছখিনি লৰচৰ কৰিব মুভমেণ্ট কৰিব আৰু তাৰ জৰিয়তে তেজ চলাচল ভাল হ'ব লগতে অংগ সঞ্চালন ক্ষমতাও বৃদ্ধি হ'ব যিটো এজন ল'ৰা ছোৱালীৰ কাৰণে কি হয় শৰীৰৰ কাৰণে খুবেই উপযোগী হয় কাৰণ তেওঁলোকৰ বৃদ্ধি আৰু বিকাশৰ ক্ষেত্ৰত ইয়ে কি কৰে সহায় কৰে ছয় নম্বৰ পইণ্টত লিখা হৈছে শাৰীৰিক আৰু মানসিক স্বাস্থ্যৰ গুৰুত্ব উপলব্ধি কৰে অৰ্থাৎ শাৰীৰিক শিক্ষা যেতিয়া ছাত্ৰ ছাত্ৰীসকলক সুস্থভাৱে আমি প্ৰদান কৰিব পাৰিম তেতিয়া তেওঁলোকে নিজৰ শৰীৰ আৰু মনৰ স্বাস্থ্যৰ কথা উপলব্ধি কৰিব পাৰিব তাৰ গুৰুত্ব বুজি পাব আৰু মন আৰু স্বাস্থ্যক সদায় ভালে ৰাখিবলৈ তেওঁলোকে কি কৰিব যত্ন কৰিব গতিকে এই উপৰোক্ত আলোচনাৰ পৰা আমি দেখা পালোঁ যে যিহেতু শাৰীৰিক শিক্ষাই আমাক বিভিন্ন ক্ষেত্ৰত উপকাৰ কৰি আছে গতিকে ইয়াৰ গুৰুত্বতা বা প্ৰয়োজনীয়তাও আছে মই মই ছাত্ৰ ছাত্ৰীসকল মই প্ৰত্যেকটো লাইন পঢ়ি দিয়া নাই তাৰ থুল মূল কথাখিনি মই তোমালোকক বুজাই আছোঁ আৰু স্ক্ৰীণত তোমালোকে লাইনকেইটা দেখাই পাই আছা ইয়াৰ পৰা চাই চাই তোমালোকে বহীটো লিখি ল'ব পাৰা বা ইয়াৰ পৰা চাই মোক কথাখিনি আয়ত্ব কৰিব পাৰিবা চাবা ইয়াত আৰু এটা বৰ্ড কুৱেশ্যন এনচাৰ আলোচনা কৰা হৈছে কুৱেশ্যনটো হৈছে বিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকলক শাৰীৰিক শিক্ষা প্ৰদানৰ উপায়সমূহ উল্লেখ কৰা অৰ্থাৎ বিদ্যালয়খনত স্কুলত ছাত্ৰ ছাত্ৰীক আমি কেনেকৈ শাৰীৰিক শিক্ষা দিব পাৰি তাৰ উপায় কি আছে অৰ্দি আৰু এটা কুৱেশ্যন লিখা লিখিছোঁ বিদ্যালয়ত শাৰীৰিক শিক্ষা প্ৰদানৰ ব্যৱস্থাসমূহ লিখা একেই কথা মানে শাৰীৰিক শিক্ষা প্ৰদান কৰাৰ কাৰণে কি কি ব্যৱস্থা আছে বা কি উপায় আছে আৰু এটা কুৱেশ্যন লিখা হৈছে বিদ্যালয়ে শাৰীৰিক শিক্ষাৰ বাবে প্ৰয়োজনীয় কি কি পদক্ষেপ গ্ৰহণ কৰিব লাগে তাৰমানে বিদ্যালয়ে ল'ৰা ছোৱালীক যে শাৰীৰিক শিক্ষা প্ৰদান কৰিব বা শাৰীৰিক শিক্ষা দিব তাৰ কাৰণে কি কি পদক্ষেপ গ্ৰহণ কৰিব তেওঁলোকে কি কি ষ্টেপ ল'ব লাগিব একেই কথা উপায় লগতে ব্যৱস্থা আৰু পদক্ষেপ একেই কথা কুৱেশ্যন যি যেনেধৰণে নাহক কিয় এন্সাৰ এইটোৱেই হ'ব গতিকে তোমালোকে চাই ল'বা ইয়াত লিখা হৈছে শাৰীৰিক শিক্ষাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক আমি সৰ্বাংগীন বিকাশ সাধন কৰিব পাৰি সৰ্বাংগীন মানে ছাত্ৰ ছাত্ৰীসকলৰ বিভিন্ন দিশৰ পৰা তেওঁলোকক বিকশিত কৰিব পাৰি কাৰণ চাবা যেতিয়া ছাত্ৰ ছাত্ৰীসকলে খেলা ধূলা কৰিব নাচ গান কৰিব তেতিয়া তাৰ জৰিয়তে কি হ'ব তেওঁলোকৰ শৰীৰটোতো ভালে থাকিবই মনটোও ভালে থাকিব তেওঁলোকে গ্ৰুপত যিহেতু এই কামবিলাক কৰিব খেলা ধূলাটো গ্ৰুপত কৰিব গতিকে তেওঁলোকৰ যি সামাজিক যি মনোভাৱ সেইটো গঢ়ি উঠিব তাৰপিছত বন্ধুত্বপূৰ্ণ ভাৱ গঢ়ি উঠিব তেওঁলোকক বিভিন্ন ক্ষেত্ৰত তেওঁলোক কি হ'ব বিকশিত হ'ব আৰু বিদ্যালয়খনত আমি কেনেকৈ ছাত্ৰ ছাত্ৰীক শাৰীৰিক শিক্ষা দিব পাৰি তাৰ বিষয়ে কিছুমান কথা ইয়াত উল্লেখ কৰা হৈছে চাবা মই এক নম্বৰত লিখিছোঁ খেল ধেমালিৰ সু ব্যৱস্থা থাকিব লাগে প্ৰতিখন বিদ্যালয়তে ছাত্ৰ ছাত্ৰীয়ে খেলা ধূলা কৰাৰ কাৰণে সু ব্যৱস্থা থাকিব লাগিব বিদ্যালয়ত খেলপথাৰ থাকিব লাগিব ল'ৰা আৰু ছোৱালী উভয়ৰ কাৰণে ছেপাৰেট তেওঁলোকৰ প্ৰয়োজনীয় খেলা ধূলাৰ কাৰণে কিছুমান সা সঁজুলি থাকিব লাগিব যেনে ল'ৰাসকলে ক্ৰিকেট খেলিব ক্ৰিকেট খেলাৰ কাৰণে ক্ৰিকেট খেলত যিসমূহ সা সঁজুলি আছে সেই গোটেইখিনি বিদ্যালয়ত যোগান ধৰিব লাগিব ঠিক তেনেকৈ ছোৱালীসকলৰ খেল ধেমালিৰ কাৰণেও সেই প্ৰয়োজনীয় যা যোগাৰখিনি যেতিয়া বিদ্যালয়ে আগবঢ়াব তেতিয়া ল'ৰা ছোৱালীয়ে খেল ধেমালিৰ প্ৰতি আগ্ৰহী হ'ব তেওঁলোকে সুবিধাটো পাব লাগিব আৰু এইটো বিদ্যালয়ে যোগান ধৰিব লাগিব এইটো এটা উপায় দ্বিতীয় উপায়টো হৈছে দক্ষ শিক্ষকৰ দ্বাৰা ছাত্ৰ ছাত্ৰীক প্ৰশিক্ষণ প্ৰদান অৰ্থাৎ এই ছাত্ৰ ছাত্ৰীসকলক আমি যোগাসনেই যদি শিকাওঁ ব্যায়ামেই যদি শিকাওঁ খেল ধেমালিয়েই শিকাওঁ বা ডান্সেই শিকাওঁ এইখিনি শিকাবলৈ সকলো শিক্ষকে শিকাব নোৱাৰিব তাৰ কাৰণে দক্ষ শিক্ষক লাগিব অৰ্থাৎ শিক্ষকজন নিজেও কি হ'ব লাগিব প্ৰশিক্ষণপ্ৰাপ্ত হ'ব লাগিব এই ক্ষেত্ৰত তেওঁ ভালদৰে জনা হ'ব লাগিব তেতিয়াহে তেওঁ শিকাব পাৰিব আৰু প্ৰতিখন বিদ্যালয়তে তেনেকুৱা দুই এজন শিক্ষক থকাটো বাঞ্চনীয় যেতিয়া থাকিব শিক্ষকজন যেতিয়া থাকিব তেতিয়া ল'ৰা ছোৱালীক তেওঁ ভালকৈ শিকাব পাৰিব তিনি নম্বৰ পইণ্টত লিখা হৈছে ব্যৱহাৰিক জ্ঞান প্ৰদান এতিয়া চাবা শাৰীৰিক শিক্ষা ছাত্ৰ ছাত্ৰীক প্ৰদান কৰিবলৈ হ'লে ব্যৱহাৰিক ক্ষেত্ৰৰ ওপৰত গুৰুত্ব দিব লাগিব অৰ্থাৎ খালী তেওঁলোকক বুজালেই নহ'ব বিভিন্ন এক্টিভিটি বা কাম কাজৰ জৰিয়তে তেওঁলোকৰ শাৰীৰিক শিক্ষা প্ৰদান কৰিব লাগিব যেনে তেওঁলোকক বিভিন্ন বেমাৰ আজাৰ হ'লে সেই ক্ষেত্ৰত তেওঁলোকক কথাখিনি বুজাব লাগিব তাৰপিছত তেওঁলোকে যেতিয়া খোৱা খাদ্যসমূহ খাব তে সেই ক্ষেত্ৰত তেওঁলোকক বুজাব লাগিব খোৱাৰ আগতে ভালকৈ হাত দুখন চাফা কৰিব লাগিব ধুই ল'ব লাগে তাৰপিছত খোৱা খাদ্য ভালকৈ চোবাই খাব লাগে খাই উঠাৰ পিছত আকৌ হাত দুখন বা মুখখন ভালকৈ চাফা কৰিব লাগে এই এনেকুৱা কথাখিনি প্ৰেক্টিকেলি তেওঁলোকক বুজাব লাগিব চাফ চিকুণতা স্কুল প্ৰেয়াৰ মৰ্ণিঙত প্ৰেয়াৰ আৰম্ভ হোৱাৰ আগতেই তেওঁলোকক স্কুলখনৰ চাৰিওফালে চাফাই কৰি ল'ব লাগে তেওঁলোকৰ পৰিষ্কাৰ পৰিচ্ছন্নতা তেওঁলোকে নখ কাটিছেনে নাই চুলি দীঘল নে কেনেকুৱা সেই কথাখিনি তেওঁলোকক যেতিয়া প্ৰেক্টিকেলি বুজোৱা হ'ব তেতিয়া তেওঁলোকে শাৰীৰিক শিক্ষা লাভ কৰিব গতিকে ব্যৱসায়িক জ্ঞান প্ৰদানৰ জৰিয়তেও শাৰীৰিক শিক্ষা দিব পাৰি চাৰি নম্বৰত লিখা হৈছে পাঠ্যক্ৰমৰ আধাৰত বক্তৃতা প্ৰধান বক্তৃতা প্ৰদান অৰ্থাৎ আমি বিশেষকৈ মাধ্যমিক পৰ্যায় আৰু উচ্চ শিক্ষাৰ পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীসকলক আমি ক্লাছৰুমতে কি ক'ব কি কৰিব পাৰি লেকচাৰৰ জৰিয়তে অৰ্থাৎ বক্তৃতাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক বুজাব পাৰি যে শাৰীৰিক শিক্ষাটো কেনেকুৱা কি প্ৰয়োজন কি কি আমি কৰিব লাগে সেই ডাঙৰ ল'ৰা ছোৱালীখিনি এই ক্ষেত্ৰত বক্তৃতাৰ জৰিয়তেও বুজি পাব আৰু এটা উপায় ইয়াত লিখা হৈছে শাৰীৰিক শিক্ষা আমি কেনেকৈ ল'ৰা ছোৱালীক দিব পাৰি তাৰ এটা উপায় লাষ্ট সেইটো হৈছে সজাগতামূলক সভা আৰু কৰ্মশালাৰ আয়োজন কৰিব লাগে স্কুলে মাজে সময়ে কি কৰিব লাগে এৱাৰনেছ মিটিং কৰিব লাগে আৰু ৱৰ্কশ্বপ পাতিব লাগে তাত কি কিছুমান বিশিষ্ট ব্যক্তি তথা সমল ব্যক্তি জনা বুজা ব্যক্তি যিজন এই ক্ষেত্ৰত দক্ষ তেনেকুৱা ব্যক্তিক মাতি আনি ল'ৰা ছোৱালীৰ আগত ভাষণ দিয়াৰ ব্যৱস্থা কৰিব লাগে আৰু বিভিন্ন ধৰণৰ কাম কাজ কৰি এক্টিভিটিৰ জৰিয়তে যেতিয়া ল'ৰা ছোৱালীক সেই ব্যক্তিজনে দেখাই দিব বা বুজাব তেতিয়া ল'ৰা ছোৱালী এই শাৰীৰিক শিক্ষাৰ প্ৰতি আগ্ৰহী হ'ব আৰু তেওঁলোকে শাৰীৰিক স্বাস্থ্যৰ লগতে মানসিক স্বাস্থ্যৰ প্ৰতি যত্নৱান হ'ব গতিকে এই যিকেইটা কথা উল্লেখ কৰিলোঁ এইকেইটা উপায় বা এইকেইটা ব্যৱস্থাৰ জৰিয়তে স্কুলে ল'ৰা ছোৱালী সসকলক কি কৰিব পাৰে শাৰীৰিক শিক্ষা প্ৰদান কৰিব পাৰে গতিকে আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল শাৰীৰিক শিক্ষাৰ ওপৰত এইকেইটা প্ৰশ্নই হ'ব পাৰে গোটেইকেইটা প্ৰশ্নৰ উত্তৰ তোমালোকে পালা নিশ্চয় বুজি পাইছা আৰু এইখিনি কুৱেশ্যন এনচাৰ তোমালোকে বহীত লিখি ল'বা পৰৱৰ্তী সময়ত পাহৰি গ'লে আকৌ চাই ল'ব পাৰিবা এনেকুৱাকৈ মই এইচ এছ ছেকেণ্ড ইয়াৰ এডুকেশ্যন বিষয়ৰ প্ৰতিটো পাঠৰ প্রতিটো বিষয়বস্তুৰ ওপৰত মই কুৱেশ্যন এনচাৰ লৈ আহিম ইতিমধ্যেও ভালেখিনি ভিডিঅ' আছে তোমালোকে সেইসমূহো চাই ল'বা আশা কৰোঁ নিশ্চয় উপকৃত হ'ব পাৰিবা